মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু বৰ্তমান আমাৰ বিদ্যালয়সমূহ বন্ধ হৈ আছে সেই হেতুকে তোমালোকক অনলাইনৰ দ্বাৰাই পাঠদানৰ ব্যৱস্থা কৰিছোঁ আশা কৰোঁ তোমালোকে উপকৃত হ'বা মই আজি তোমালোকক পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠটো লেচন ওৱান টুৰ মই তোমালোকৰ আগত আজি আলোচনা কৰিম আশা কৰোঁ তোমালোকে বুজি পাবা প্ৰথম পাঠটো হ'ল অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল এই কবিতাটো আমাৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথমতে আছে গতিকে এইটো আমি আজি আলোচনা কৰিম কবিতাটোৰ নাম কি অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল এই অল থিংছ অল মানে কি সকলো এই ডবল এল তোমালোকে কলম আৰু পে'ন উলিয়াই বা পেঞ্চিল আৰু বহী উলিয়াই কি কৰিবা প্ৰনাউঞ্চিয়েচন আৰু মিনিং মানে উচ্চাৰণ আৰু অৰ্থ অৰ্থটো তোমালোকে কি কৰিবা লিখি যাবা অল মানে কি অল মানে সকলো থিংচ টি এইচ আই এন জি এছ থিংচ বা আমি থিং বুলি কওঁ থিংছ মানে কি থিংছ মানে হ'ল বস্তু আৰু ব্ৰাইথ বি আৰ আই জি এইচ টি ব্ৰাইথ ব্ৰাইথ মানে কি উদ ব্ৰাইট মানে কি উজ্জ্বল এণ্ড বিউটিফুল বি এ ইউ টি আই এফ ইউ এল বিউটিফুল মানে হ'ল ধুনীয়া মানে ইয়াৰ অৰ্থটো কি হ'ব অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল সকলো বস্তুৱেই উজ্জ্বল আৰু ধুনীয়া নেক্সট আমি কবিতাটোৰ নামটো আমি গম পালোঁ ইয়াৰ অৰ্থটো গম পালোঁ ইয়াত আমাৰ নেক্সট আমাক কি দিয়া আছে এটা লিখা আছে যে লেটছ লাৰ্ণ চাম নিউৱৰ্ডচ এণ্ড ডেৰমিনি কিছুমান শব্দ আমাক দিয়া আছে আৰু এইবোৰ আমি অৰ্থবোৰ জানিব লাগে এই শব্দবোৰ ক'ত দিয়া হৈ আছে আমাৰ ময়ূৰ চৰাই এটাত দিয়া হৈছে ময়ূৰ চৰাই এটাত কেইটা শব্দ দিয়া হৈছে আমি চাওঁচোন ৱৰ্ড ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই ছটা শব্দৰ আমি আজি অৰ্থ জানিম প্ৰথম আমি জানিম ক্ৰিয়েচাৰ চি আৰ ই এ টি ইউ আৰ ই ক্ৰিয়েচাৰ ক্ৰিয়েচাৰ মানে কি এই লিভিং থিংছ ডেট কেন মেফ মুভ এৰাউণ্ড এটা জীৱ থকা বস্তু ডেট কেন মুভ এইটোৱে সহজে কি কৰিব পাৰে চাৰিওকাষে ঘূৰিব পাৰে মুভ এৰাউণ্ড মুভ মানে ঘূৰা এৰাউণ্ড মানে চাৰিওকাষে কেন মানে পৰা লিভিং মানে জীয়াই থকা থিং মানে বস্তু গতিকে তোমালোকে এইকেইটা শব্দৰ প্ৰনাউনচিয়েচন বা উচ্চাৰণৰ সৈতে অৰ্থটো মিনিংটো বহীত লিখি ৰাখিবা নেক্সট আমি আমি ক্ৰিয়েচাৰ মানে এতিয়া কি বুজিলোঁ যে এটা জীয়াই থকা বস্তু ডেট কেন মুভ এৰাউণ্ড চাৰিওকাষে ঘূৰি ফুৰিব পাৰে সেইবোৰ কি প্ৰাণী আমি এতিয়া ক্ৰিয়েচাৰ মানে কি বুলি গম পালোঁ ক্ৰিয়েচাৰ মানে হৈছে প্ৰাণী ইয়াৰ পিছত ৱেচ ৱেচ ডব্লিউ আই এছ ই ৱেচ ৱেচ মানে কি এবুল টু মেক চেঞ্চিবল ডিচিশ্যন মানে কিছুমান যুক্তিসংগত এবুল টু মেক ল'বলৈ পৰা কি ডিচিশ্যন ডিচিশ্যন মানে সিদ্ধান্ত চেঞ্চিবল মানে কি যুক্তিসংগতভাৱে কিছুমান যুক্তিসংগতভাৱে ডিচিশ্যন ল'ব পৰা মানুহক কি বুলি কোৱা হয় বা বস্তুক কি বুলি কোৱা হয় ৱেচ ৱেছ মানে জ্ঞানী আমি কি গম পালোঁ ৱেছ মানে কি জ্ঞানী তোমালোকে বহীত লিখি ৰাখিবা ইয়াৰ পিছত আমি কি পাইছোঁ তিনি তিনি মানে কি ভেৰি স্মল ইন চাইজ অ'ৰ এমাউণ্ট তিনি মানে কি ভেৰি স্মল ইন চাইজ ভেৰি মানে কি বহু বেছি স্মল মানে কি সৰু ইন চাইজ চাইজ মানে কি আকাৰ এমাউণ্ট এমাউণ্ট মানে কি পৰিমাণ যিবোৰ বস্তু মানে কি আকাৰত সৰু আৰু পৰিমাণ কম সেইবোৰক কি বুলি কোৱা হয় তিনি বুলি কোৱা হয় তিনি মানে আমি কি গম পালোঁ তিনি মানে কম বা সৰু ইয়াৰ পিছতে আমি কি পঢ়িম ব্ৰাইট ফুল অফ লাইট লাইট মানে কি লাইট মানে পোহৰ আৰু এই ব্ৰাইট মানে ইংৰাজীত মানে কি ইংৰাজী অৰ্থটো কি হয় ফুল অফ লাইট মানে পোহৰে আৱৰি থকা মানে উজ্জ্বল ব্ৰাইট মানে কি উজ্জ্বল তোমালোকে কি লিখিবা ব্ৰাইট মানে উজ্জ্বল বি আৰ আই জি এইচ টি ব্ৰাইট ব্ৰাইথ মানে হ'ল উজ্জ্বল ইয়াৰ পিছতে আমি কি পাম ৱণ্ডাৰফুল ডব্লিউ অ' এন ডি ই আৰ এফ ইউ এল অণ্ডাৰফুল মানে ইংৰাজীত কি লিখিছে ভেৰি গুড প্লিজেণ্ট অ'ৰ এন জয়ফুল অণ্ডাৰফুল মানে মনোমোহা বা মনোৰম বহুত ভাল তেনেকুৱা ধৰণৰ শব্দ ইয়াৰ পিছত লিখিছে গ্লয়িং জি এল অ' ডব্লিউ আই এন জি গ্লয়িং মানে এ ডুলাইট এটা মানে স্থায়ী পোহৰ মানে স্ব মানে এই কি বুলি ক'ম এতিয়া গ্লয়িং মানে এনেকুৱা এটা ধৰা চচল বুলি ক'ব পাৰিম চচল বা এটা স্থিৰ পোহৰ অৱস্থা মানে গ্লয়িং মানে উজ্জ্বলি থকাই বুজায় গ্লয়িং মানে জিলিকি থকা তেনেকুৱা ধৰণৰ কিছুমান এটা বুজাই মানে এটা স্থিৰ আমি এই শব্দৰ এই ছটা শব্দৰ আমি অৰ্থ বুজিলোঁ ইয়াৰ পিছত আমি কি কৰিম আমি নেক্সট আমাৰ যিটো কবিতা কবিতাটোৰ নাম কবিতাটো আমি পঢ়িম কবিতাটো কি আছিল আমাৰ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল ইয়াত লিখিছে লেটছ ৰিচাইট দ্য পইম ৰিচাইট মানে কি আবৃত্তি কৰা আমি যেনেকৈ অসমীয়াত কওঁ যে কবিতাটো আবৃত্তি কৰা সেইটো হৈছে ৰিচাইট ইয়াতে ৰিচাইট মানে কি হৈছে আবৃত্তি কৰা অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল মানে আমি পঢ়িছিলোঁৱেই অল মানে সকলো থিংচ মানে বস্তু ব্ৰাইট মানে উজ্জ্বল আৰু বিউটিফুল মানে ধুনীয়া যে সকলোবোৰ বস্তুৱেই উজ্জ্বল আৰু ধুনীয়া ইয়াৰ পিছত কি লিখা আছে অল ক্ৰিয়েচাৰ গ্ৰেট এণ্ড স্মল অল অল মানে কি সকলো আৰু ক্ৰিয়েচাৰ মানে কি ক্ৰিয়েচাৰ মানে তোমালোকক ময়ো ছোৱে এইটো প্ৰাখিত যিটো আছিলে ক্ৰিয়েচাৰ ক্ৰিয়েচাৰ মানে হৈছে প্ৰাণী গ্ৰেট জি আৰ ই এ টি গ্ৰেট গ্ৰেট মানে ডাঙৰ আৰু এছ এম এ এল এ ডবল এল স্মল মানে সৰু আৰু এইটো কি হ'ব অল ক্ৰিয়েচাৰ সকলোবোৰ প্ৰাণীয়ে ডাঙৰ আৰু সৰু ইয়াৰ পিছত কি আছে অল থিংচ অল মানে আমি অলৰেডি কৈছোঁ অল মানে সকলো থিংচ মানে আমি অলৰেডি কৈছোঁ বস্তু ৱেচ ৱেচ মানে ডব্লিউ আই এছ ই ৱেচ ৱেচটো আমি ময়ুৰ পাখিটোত যিটো আছিল আমি পঢ়িছিলোঁ ৱেচ মানে কি ৱেচ মানে হৌ মেক এ চেঞ্চিবুল ডিচিশ্যন ৱেচ মানে চেঞ্চিবল ডিচিশ্যন মানে কি এ এজন জ্ঞানী মানুহে ল'ব পৰা এটা ভাল ডিচিশ্যন ৱেচ ৱেচ মানে জ্ঞানী এণ্ড অণ্ডাৰফুল ড ড ডব্লিউ এন ডি ই আৰ এফ ইউ এল অণ্ডাৰফুল মানে কি ধুনীয়া ইয়াত কি কৈছে সকলোবোৰ বস্তুৱেই জ্ঞানী আৰু ধুনীয়া বুলি কৈছে ইয়াৰ পিছত কি লিখিছে দ্য লৰ্ড গড মেড ডেম অল মানে কি দ্য লৰ্ড গড লৰ্ড মানে কি লৰ্ড গড মানে কি ভগৱান বা ঈশ্বৰ মেড মানে কি এ মে এ ডি ই মেড মেড মানে বনোৱা আৰু ডেম অল ডেম অল মানে সকলো আমি যিবোৰ ওপৰত পঢ়িলোঁ যে সকলোবোৰ প্ৰাণী বা সকলোবোৰ বস্তু এইবোৰ কিহে বনোৱা বুলি কৈছে ভগৱানে বনোৱা বুলি কৈছে আমি নেক্সট প্ৰথম চাৰিশাৰী আমি কি পঢ়িলোঁ আমি উচ্চাৰণৰ সৈতে আমি অৰ্থৰ সৈতে গোটেইখিনি আমি পঢ়িলোঁ তোমালোকে ঘৰত নিজে পঢ়িবলৈ চেষ্টা কৰিবা মোৰ লগে লগে এবাৰ তোমালোকে মাতি যাবা যে অল থিংচ ব্ৰাইট এণ্ড বিউটিফুল অল ক্ৰিয়েচাৰ গ্ৰেট এণ্ড স্মল অল থিংছ ৱাইজ এণ্ড ৱাণ্ডাৰফুল দ্য লৰ্ড গড মেড দেম অল আমি নেক্সট চাৰিশাৰী আমি পঢ়িম এতিয়া নেক্সট চাৰিশাৰী কি আছে ইচ লিটিল ফুলৱাৰ ডেট অ'পেনছ তোমালোকে মোৰ মুখে মুখে পঢ়ি যাবা ইচ লিটিল বাৰ্থ ডেড চিংছ হি মেড দেয়াৰ গ্লয়িং কালাৰছ হি মেড দেয়াৰ তিনি উইংছ ইজ লিটিল মানে প্ৰত্যেকটো সৰু লিটিল মানে অলপ পৰিমাণৰ বুজায় ফুলৱাৰ ফলৱাৰ মানে এফ এল অ' ডব্লিউ ই আৰ ফলোৱাৰ মানে হৈছে ফুল ডেট অপেঞ্চ অ' পি ই এন এছ অপেঞ্চ মানে ফুলা কিন্তু ইয়াত আমাৰ যিহেতু ফুলৰ কথা কৈছে ফুলৰ কথা কোৱাৰ কাৰণে ইয়াত ফুলটো ফুলাৰ কথা কৈছে অপেঞ্চ মানে ফুলি উঠাৰ কথা কৈছে যে ইচ লিটিল ফুলৱাৰ ডেট এপেঞ্চ সকলোবোৰ ফুলে সৰু সৰু ফুলবিলাক কি কৈছে ফুলে বুলি কৈছে ইচ লিটিল ইচ লিটিল আমি অৰ্থটো বুজি পালোঁ বাৰ্ড বি আই আৰ ডি বাৰ্থ মানে সেই হৈছে চৰাই আৰু চিং এছ আই এন জি চিং মানে গোৱা যে সকলোবোৰ চৰাই গীত গাব পাৰে যে হি মেড দেয়াৰ গ্লয়িং কালাৰ্চ হি মানে তেওঁ ইয়াত তেওঁ মানে কাক বুজাইছে গড গড মানে কি ঈশ্বৰ ঈশ্বৰ আৰু ভগৱানক কৈছে হি মেড দেয়াৰ গ্লয়িং কালাৰ্চ গ্লয়িং মানে কি আমি কৈছিলোঁ যে এটা সচল উজ্জ্বল পোহৰ বা ৰং যে এই যিটো এটা উজ্জ্বল ৰং ফুলৰ ফুলবিলাকক দিছে চৰাইবিলাকক দিছে এই ৰংবিলাক কোনে বনাইছে এই ৰংবিলাক ভগৱানে বনাইছে যে হি মেড দেয়াৰ তিনি উইংছ লাজ খাৰীটো হি মেড এইচ চি ই হি মেড দেয়াৰ তিনি তিনি মানে আমি ময়ুৰ পাখিটোত পাইছিলোঁ কি তিনি মানে হৈছে সৰু আৰু উইংচ মানে কি উইংচ মানে হৈছে পাখি বা ডেউকাৰ এই চৰাইবিলাকৰ যে সৰু সৰু পাখি বা ডেউকাবোৰ আছে এইবোৰ কোনে বনাইছে ভগৱানে বনাইছে আমি তলৰ এই ছবিটো চালে আমি দেখা পাম যে তাত পাহাৰ আছে চৰাই আছে গছ আছে লতা আছে নদী আছে হৰিণা আছে ফুল আছে এই সকলোবোৰ কি ধুনীয়া এটা দেখিবলৈ ধুনীয়া হৈছে এই ধুনীয়া প্ৰকৃতিটো কোনে বনাইছে ভগৱানে বনাইছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক মই ইংৰাজী পাঠ্যক্ৰমৰ প্ৰথম পাঠটো অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল এই পাঠটো মই তোমালোকৰ আগত ৰিচাইড কৰিলোঁ বা আবৃত্তি কৰিলোঁ তোমালোকে মোৰ মুখে মুখে এই কবিতাটো সকলোবোৰ শব্দ ভালদৰে প্ৰনাউন্সিয়েচন বা উচ্চাৰণৰ লগতে অৰ্থবোৰ জানি ল'বা আৰু নিজৰ বহীত টুকি ৰাখিবা আৰু এইবিলাক মনত ৰাখিবলৈ চেষ্টা কৰিবা আশা কৰোঁ তোমালোকে বুজি পালা কিবা অসুবিধা পালে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰা বা কমেণ্ট কৰিব পাৰা তলৰ লিংকত যায় তোমালোকে মোক সুধিব পাৰা বাকী তোমালোকৰ মই আজি এইটো পাৰ্ট ইমানতে সামৰিছোঁ নেক্সট ক্লাছত মই তোমালোকক ইয়াৰ প্ৰশ্ন উত্তৰসমূহসমূহ আলোচনা কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ